Hi everyone, মোৰ এটা নতুন ভিডিও আপোনাক সকলোকে স্বাগতম জনাইছো আৰু আজি মই বনাম ফুলৰ এটা খাৰৰ ৰেচিপি আৰু ইয়াৰ বাবে মই ফুলখিনি কুটি লৈছো আৰু এতিয়া মই গৰম কৰাই এখনত মিঠাতেল দি দিছো আৰু মিঠাতেলখিনি গৰম হোৱাৰ পিছতে ইয়াতে মই তেজপাত আৰু শুকান জলকীয়া এটা দি দিছো লগতে ইয়া কেঁচা জলকীয়াও দি দিছো চাৰিটা আৰু এতিয়া কাটি লোৱা পিয়াজ মই দি দিম আৰু পিয়াজখিনি অলপ সময় ভজা হোৱাৰ পিছতে মই আদা ৰহুন অলপো তাৰ লগত একেলগে দি দিম আৰু গোটেইখিনি ভজা যাবলৈ মই দি দিম আৰু গোটেইখিনি ভজা হোৱাৰ পিছত ইয়া কুটি লোৱা ফুলখিনি মই দি দিলোঁ আৰু এতিয়া ফুলখিনি মই অলপ সময় ভাজি ল'ম আৰু ফুলখিনি প্ৰায় 2 মিনিট মান সময় ঢাকনিখন লগাই দিম আৰু এতিয়া ঢাকনিখন গুচাই লৈ অলপ সময় লৰাই লম আচলতে ফুলত বহুখিনি পানী থাকে তো এবাবে পানীখিনি ওলাই গলে বেছি সোৱাদ লাগে আৰু এতিয়া মই পানীখিনি ভালদৰে ওলাই যাবৰ বাবে ইয়াতে নিমখখিনি মই দি দিম আৰু নিমখৰ লগতে ইয়া সোদা অলপ সাধাৰণ মই দি দিছো যেহেতু ঘৰুৱা সাৰ নাই মোৰ গুৱাহাটীত সেইবাবে দি দিছো ইয়াত ঘৰুৱা সাৰ ব্যৱহাৰ কৰিলে আৰু বেছি ভাল লাগে খাবলৈ আৰু কেতিয়াবা বাৰু সেইটো বনাওঁ মই দেখুৱাম বাৰু আজি চৌদাৰীয়ে মই বনালোঁ খাই বেয়া নালাগে বাৰু আৰু এতিয়া খাৰ আৰু নিমখ দিয়া দেখিছে নহয় ইমান ধুনীয়াকৈ পানী ওলাই আহিছে ফুলৰ পৰা আৰু এতিয়া এইখিনি ভালদৰে সিজি আহিব দিম আৰু এয়া এতিয়া মই মাছৰ মাথাখিনি মই ভালদৰে ভাজি থৈ দিছিলোঁ এতিয়া মাছৰ মাথাখিনিও মই ইয়াতে দি দিছোঁ চ'দা দি বনালেও অলপো বেয়া নালাগে বাৰু খাবলৈ বহুত সোৱাদযুক্তই হয় আৰু খাৰ বনাইছোঁ এতিয়া মাছৰ মাথাটো দিবই লাগিব ইয়াত ঢাকনিখন মই লগাই দিছিলোঁ যাতে মাছৰ মাথাখিনিও ভালদৰে সিজি আহে কাৰণ মাছৰ মাথাখিনি মই যিহেতু ভাঙি দিম খাৰখনত আৰু এতিয়া ফুলৰ পৰা সিজি আহিছে খাৰ দিছোঁ যিহেতু সিজিটো আহিব সোনকালে বাৰু আৰু এতিয়া মাছৰ মাথাখিনি মই ভাঙি দিম আৰু পানীখিনিও মই অলপ শুকান হৈ আহিবলৈ দিম আৰু এয়া ফুলৰ খাৰ মোৰ প্ৰায় ৰেডি হৈ আহিছে আৰু ভিডিঅ'টো কেনে লাগিলে জনাব যদি ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব আৰু নতুন হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এয়া ফুলৰ খাৰ ৰেডি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ